মই কোনো পথাৰত উপস্থিত থকা নাই, মই আছোঁ এটা পথৰ ওপৰত। আৰু এই পথৰ অৱস্থা চাওক আপোনালোকে, এয়া পথৰ ওপৰত পানী বোকা, একাঁঠু পৰ্যন্ত বোকা। আৰু এই পথটো আছে বঙাইগাঁও জিলাৰ উত্তৰ শালমৰাৰ তৃতীয় খণ্ডৰ তিৰাপাৰাত। আৰু এই পথটোৰে প্ৰায় 4-5খন গাঁৱৰ ৰাইজ দৈনিক অহা যোৱা কৰে, প্ৰায় 600-700 মানুহ এই পথটোৰে অহা যোৱা কৰে। কিন্তু অতি পৰিতাপৰ কথা, এই পথছোৱা আজিলৈকে মেৰামতি কৰা নহ'ল, এই পথছোৱাত আজিলৈকে এটা শিলগুটি পৰা নহ'ল। আচলতে চৰকাৰে উন্নয়নৰ নামত ঢাক ঢোল বজায়, কিন্তু তাৰ বিপৰীত ছবি, সঁচা ছবি যিখন, সেই ছবিখন আমি দেখুৱাবলৈ আজি উপস্থিত হৈছোঁ শালমৰাত। আৰু এয়া তাৰ সঁচা ছবি, এয়া পথৰ দুৰৱস্থা মই দেখাইছোঁ। পথৰ মাজত এয়া একাঁঠু পৰ্যন্ত পানী, আৰু বাৰিষা কালত এইদৰে জমৰ যন্ত্ৰণা ভুগিব লগা হয় কেইবাখনো গাঁৱৰ ৰাইজ। এইটোৱে তেওঁলোকৰ প্ৰধান পথ চহৰলৈ ওলাই যোৱা, বা অভয়াপুৰী যি নাইবা বঙাইগাঁৱলৈ ওলাই যোৱা, এইটোৱে প্ৰধান পথ। আৰু এই পথটোৰ অৱস্থা এইদৰে, বাৰিষা দিনত যথেষ্ট দুৰ্যোগ ভুগিব লগা হয় এই গাঁওকেইখনৰ মানুহে। আৰু তেওঁলোকে প্ৰায় বৰষুণৰ দিনকেইটা ঘৰতে বন্দী হৈ থকাৰ নিচিনা পৰে। আৰু মোৰ লগত এই মুহূৰ্তত আছে গাঁৱৰ এজন মানুহ। দাদা, আপোনালোকৰ এই পথটো ক'ৰ পৰা ক'ত যায়? এইটো শালমৰা তৃতীয় খণ্ড, ইয়াৰ পৰা ইকৰাবাৰী, ৰাভাবাৰা, নোৱাগাঁও, যোগীসভা চব যাব পাৰে। কিমান মানুহ অহা যোৱা কৰে পথটোৰে? এই হিচাপ নাই, গাড়ী মটৰতো অনেক অহা যোৱা কৰে, চাইকেল, কিন্তু যাব পৰা নাযায়। মানে কিমান দিনৰ পৰা বেয়া হৈ আছে? এইটোতো বহুত দিনৰ পৰা দেখি আছোঁ আমি, জন্ম ইয়াৰ পৰা হৈ যিমান দিন হৈছে আমাৰ জন্ম, তাত এনেকুৱাই দেখা পাই আছোঁ। আজিলৈকে মেৰামতি নহয়? নাই, মেৰামতি আমি মানে ৰাজহুৱাই কৰোঁ, যিখিনি আমাৰ দুখীয়া গাঁৱৰ মানুহ আছে সকলোৱে কিবা অলপ পইচা তুলি সেনেকৈ আৰু মেৰামতি কৰোঁ আৰু। চৰকাৰে কোনো মেৰামতি কৰাৰ আছে? চৰকাৰেতো এতিয়ালৈকে চকু মিলি চাবাই নাই। যিহেতু বাৰিষা কালত যিহেতু ছাত্ৰ ছাত্ৰীও আছে আপোনালোকৰ ইয়াত যথেষ্ট সংখ্যক, তেওঁলোকে যথেষ্ট অসুবিধা হয় যাবৰ কাৰণে। দেখে আপোনালোকে দেখাই পাইছে কেনেকুৱা একদম পানী হৈ আছে ৰাস্তাটো, এইটো মানে একদম পথাৰৰ নিচিনা বোকা হৈ গৈছে। চৰকাৰক কিবা আহ্বান জনাব? জনাম আৰু, এইটো অলপ চকু দি চাব লাগে আৰু, ৰাস্তাৰ কাৰণে আমাৰ সুবিধা দিব লাগে, এইটোৱে আৰু। পুনৰবাৰ কৈছোঁ যে এই গাঁওখনত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছে, আৰু তেওঁলোকে এই পথছোৱাৰে আচলতে যদিও বৰ্তমান বিদ্যালয় বন্ধ, কিন্তু তথাপি টিউচন বা অন্যান্য কামত বাহিৰলৈ যাব লগা হয়। আৰু তেওঁলোকে যোৱাৰ আগতে এবাৰ ভাবিব লগা হয় যে আচলতে ক'ত গৈ আছোঁ বা কেনেদৰে যাম। আৰু এই পথটোৱে তেওঁলোকক দীৰ্ঘদিন ধৰি, মোৰ লগত যিজন ব্যক্তি অলপ আগতে কথা পাতিল, তেওঁলোকে জন্মৰ পৰা এই পথছোৱা এইদৰে দেখিছে, আজিলৈকে চৰকাৰে কোনো ব্যৱস্থা লোৱা নাই, চৰকাৰে কোনো মেৰামতি কৰাৰ ক্ষেত্ৰত কোনো গুৰুত্ব দিয়া নাই। আৰু এই পথছোৱা বিশেষকৈ ভালেকেইখন গাঁৱত যোগীসভা পৰ্যন্ত এই পথছোৱাৰে যাব পাৰে, কিন্তু তথাপি আজিলৈকে কোনো ধৰণৰ মেৰামতি হোৱা নাই। ইয়াত দুচকীয়া বাহন চলে, চাৰিচকীয়া বাহন চলে, ইয়াত পথচাৰীসকলে খোজকাঢ়ি যায়, কিন্তু অতি পৰিতাপৰ কথা যে খোজকাঢ়ি যোৱাও অসুবিধা। মই পুনৰ পথছোৱা দেখাবলৈ জনাইছোঁ, এয়া হ'ল শালমৰা তৃতীয় খণ্ড তিলাপাৰাৰ পথৰ এটা পথৰ দৃশ্য। আচলতে হয়তো নিৰ্বাচনৰ আগত বহুত ৰাজনৈতিক ব্যক্তি আহে, বহুতে প্ৰতিশ্ৰুতি দিয়ে, তেওঁলোকে মেৰামতি কৰা প্ৰতিশ্ৰুতি দিয়ে, কিন্তু নিৰ্বাচন হৈ যোৱাৰ পাছতে তেওঁলোকে যেতিয়া ক্ষমতাত আহে তাৰপিছতে তেওঁলোকে সকলো পাহৰি যায়। আমি আশা ৰাখিছোঁ এই পথ আমাৰ প্ৰতিবেদন চোৱাৰ পাছত চৰকাৰে চকু মিলি চাব এই অঞ্চলটোৰ।